বৰা চাউল সেৱা দিছে। আজি জন্ম হ'বলগীয়া ভণ্টিগৰাকী এগৰাকীয়ে। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই মৌচুমীয়ে মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ইয়া ওলাই মেলি আছোঁ, চুটকি ওলাইছে, লগত ডাঙৰ মামাৰ ঘৰলৈ যাওঁ। মামাৰ ছোৱালী ভণ্টিৰ বাৰ্থডে আছে, সেইটো কাৰণে তালৈ যাওঁ। তালৈ যোৱাৰ আগতে মই মিছোৰ পৰা দুটামান বস্তু অৰ্ডাৰ কৰিছিলোঁ, তিনিটা আহি পালেহি, সেইকেইটাকে দেখাই লওঁ, তাৰপিছত বাকী দেখাই আছোঁ। ভিডিঅ'টো চাই থাকক আপোনালোকে। পাৰ্চেলকেইটা আহি পালেহি, খুলিবলৈ এটাহে আছে, বাকী মই দুটা কালি খুলিলোৱে চুটকিয়ে, মানে খুলিবলৈ লৰালৰি কৰিলে, সেইটো কাৰণে। এইখন পাৰি থোৱা বেড কভাৰখনো কালি পাইছিলেহি, আজি পাৰি থৈছোঁ। কেনেকুৱা লাগিছে জনাব, মই ভালেই পাইছোঁ। বহুত বেছি দামীও নহয়, তথাপিও ভালেই আহিছে কাপোৰটো। আৰু এইফালে এয়া চুটকিৰ পুতলা, কালি আহি পালেহি। তাই ইমান পচন্দ হোৱা নাই, কাৰণ যিমান ডাঙৰ দেখিছিলে সিমান ডাঙৰ নহয়, তথাপিও ভালেই বস্তুটো। এইটো কালি আহি পালেহি, এনেকৈয়ে দেখালোঁ অলপ। আৰু এইটো আজি আহি পাইছেহি, এইটো খুলি চাওঁ কেনেকুৱা আহিছে, দেখাই আছোঁ আপোনালোকক। পিলো কভাৰ দুটা আহিছে, যথেষ্ট বহলেই আহিছে। মোৰ এইবাৰ এনেকুৱা ল'বলৈ মন গ'ল অকণমান, খুব উজ্জ্বল, সেইটো কাৰণে এনেকুৱাই ল'লোঁ। কাপোৰটো বাৰু ভালেই আহিছে, এখন 285 টকা, আৰু এইখন 137 টকা আছিলে, এইখন ৰঙাখন। আৰু পুতলাটোৰ আছিলে 392 টকা। এই তিনিটা বস্তু পালেহি। চুটকিয়ে পুতলা সেয়া নেৰাই হ'ল, লৈয়ে থাকে, শুই থাকোঁতেও লয়। আৰু এটা আছে সৰু, এইটো লৈ বেছি ভাল পায়, সেইটো কাৰণে লৈয়ে আছে। আৰু বেছি দামী নহয়, 392 টকাত ধুনীয়াই আহিছে এয়া। খোজ নে এইটো লৈ? তাই খোজ হেনো এইটো লৈ। আৰু মই কেক এটা বনাইছিলোঁ ভণ্টিৰ কাৰণে, কেক মই বনায়ে থাকোঁ, সেইটো কাৰণে আমাৰ পৰিয়ালৰ মানে যাৰে বাৰ্থডে হওক কেকটো মোৰ ফালৰ পৰাই দিওঁ। কেকটো দেখাই লওঁ আৰু মামা ঘৰত গৈ লগ পাই আছোঁ আপোনালোকক। এইটোৱে আছিলে কেকটো, এনেকৈ বনালোঁ, বেছি ডিজাইন দিব নাজানো আৰু, এনেকৈ বনাওঁ ঘৰতে। আৰু এইটো মই কালি ৰাতিয়ে বনাই ফ্ৰিজত ভৰাই ৰাখিছিলোঁ, এতিয়া এয়া উলিয়াই লৈছোঁ আৰু মই পেকিং কৰি লওঁ। হেল্ল' গাইজ, এয়া মামাঘৰ আহি পাই গ'লোহি, আৰু আমাৰ চুটকি আৰু সৰু মামাৰ ছোৱালী ভণ্টিহঁতে এয়া বেলুন ফুলাই আছে। বেলুন ফুলোৱা কামখিনি ইহঁতে কৰি আছে, আৰু ভিতৰত কি হৈ আছে বোলক দেখাই আছোঁ আপোনালোকক। এতিয়া এয়া পাকঘৰৰ ফালে দেখাই আছোঁগৈ, এইফালে পূৰা কাম চলি আছে। এয়া সৰু মামী, এইফালে কোমোৰা কাটি আছে, আলু কাটি আছে, এইবিলাক কাম হৈ আছে আৰু। আৰু এইফালে ডাঙৰ মামীয়ে বৰা চাউল চেৱা দিব। এতিয়া মানে ভিতৰৰ কামখিনিহে দেখাইছোঁ আপোনালোকক। আৰু এইফালে এয়া ঢেৰুৱা শাক, এয়া জ্বলা ভাজিৰ কাৰণে কাটি থৈছোঁ। আজি জন্ম হ'বলগীয়া ভণ্টিগৰাকী এগৰাকীয়ে, তাই আজি বাৰ্থডে। অনুভৱ কৈ দিয়া, আজি কেনেকুৱা লাগিছে? ভাল লাগিছে। ভালেই লাগিছে, তাই কালিলৈ যাবগৈ, সেইটো কাৰণে আজি বাৰ্থডেটো মানে ঘৰুৱা মানুহকেইঘৰকে মাতিছে আৰু, মাহীহঁত, জেঠাই, আমাৰ ঘৰ আৰু সৰু মামা ঘৰ, এনেকৈ ঘৰতে আৰু। এইফালে এয়া ডাঙৰ মামীয়ে বৰা চাউল চেৱা দিছে, এয়া পাতিছেহি আৰু।
কেৰাহীখন বেছি ডাঙৰ হোৱা কাৰণে ইয়া বাহিৰতে বনাইছে মাংস কুমুৰা আলু এইফালে ইয়া বনাই আছে এইফালে চাই দিয়ক মানুহজনীও দেখুৱাই দিছোঁ এয়া সৰু মামীক বা আগতে লগ পাইছে আপোনালোকে এয়া আমাৰ কেক কটা পৰ্ব আৰম্ভ কৰিছোঁ কেকটো কাটি লওঁ Happy birthday to you, happy birthday to you. Happy birthday, happy birthday, happy birthday to you. Happy birthday to you, happy birthday to you. এইফালে ইয়াৰ ডাঙৰ মামা খাই আছে কেনেকুৱা হৈছে মজা এই চেৱা দিয়া ভাত নাখায় নি চেৱা দিয়া ভাত নাখায় নি ইয়াত পোৱালি পোৱালিখিনিক দিছে খাবলৈ এইবাৰ আমাৰ পাল এয়া আমি খাই লওঁ তেনেহ'লে খাই বৈ আজৰি হ'লোঁ আৰু আবেলি হ'লহি ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ তেনেহ'লে বাই বাই